নমস্কাৰ, আজি মই ইয়াত এটা ধান মিল ইনষ্টল কৰিছিলোঁ, এইটো আপোনালোকক দেখুৱাম। এইটো আমাৰ ইনভাৰ্টাৰটো চলাৰ পিচিও 12.5 কিলোৱাটৰ হয়। ইয়াত ইনষ্টল কৰি দিছোঁ এনেকৈ। আৰু আমাৰ যিটো ইয়াত ৰাইচ মিল ইনষ্টল কৰা হৈছে এইটো কম্বাইন ছিষ্টেম, মানে ইয়াত এক চাইডে ধান ঢালিলে চাউল ওলাব আৰু এক চাইডে আপুনি পিঠাগুড়ি, হালধি গুড়ি আৰু মাকৈ গুড়ি এনেকৈ কৰিব পৰা যায় এক চাইডে। চলাবলৈ একদম সহজ, মানে কোনো কঠিন নহয় মিলটো চলাবলৈ। চুইচটো দি দিলে ডাইৰেক্ট চলি যায়। ইনভাৰ্টাৰৰ পিছফালে গোটেইখিনি কানেকশ্যন দি থোৱা আছে, চলাৰ আৰু বেটেৰী এনেকৈ কানেকশ্যন। গ্ৰিড কানেকশ্যনটো দি থৈছোঁ, কিন্তু কাৰেণ্টটো আমি ইয়াত কানেক্ট কৰা নাই, কাৰেণ্ট ইনপুট দিয়া নাই, এনে কানেকশ্যনটো কৰি থোৱা হৈছে। আৰু বেটেৰী ৰেড প্লাছৰ ৱেৰডাল ইয়াত কানেক্ট এনেকৈ কৰি দিছোঁ। গোটেইখিনি আছে ইয়াত আৰ্থিং কৰা হৈছে, আৰ্থিঙৰ ৱেৰো ইয়াত কানেক্ট কৰি দিয়া হৈছে। আৰু পেনেলৰ পৰা আহিছে এইটো প্লাছ মাইনাছৰ ৱেৰ, এইডাল বেটেৰী নিগেটিভ মাইনাছৰ ৱেৰ। এনেকৈ গোটেইখিনি ইয়াত কানেকশ্যন কৰি দিয়া হৈছে। এনেকৈ গোটেই আমি পাইপ ৱৰিং এনেকৈ ধুনীয়াকৈ কৰি দিছোঁ ইয়াত। আৰু ইয়াতে MCB এটা দিয়া হৈছে, এইটো MCB মেইন চুইচ হিচাপে। আৰু ইয়াতে ACDB বক্স, এইটো ACDB বক্স আমি ইনষ্টল কৰিছোঁ। আৰু এইটো AGB বক্স, ইয়াত চলাৰৰ পৰা প্লাছ মাইনাছৰ ৱেৰ আহিছে, ইনপুট আউটপুট হৈ গৈছে ইনভাৰ্টাৰৰ কাৰণে, ইয়াৰ পৰা এই আউটপুট গৈছে ইনভাৰ্টাৰত। আৰু এইকেইটা বেটেৰী আমাৰ 200 AHৰ হয়, 5টা ওপৰত থৈছোঁ, 5টা তলত থৈছোঁ। আৰু যিকেইটা বেটেৰী আমি ইয়াত কানেকশ্যন আছে, চিৰিজ কানেকশ্যন আছে, গোটেইখিনি আমি চিৰিজ কানেকশ্যন কৰি দিছোঁ ইয়াত 10টা বেটেৰী। আৰু ছিষ্টেমত আমাৰ 10টা পেনেল আছে, চলাৰ পেনেল। যিকেইখন পেনেল আছে, এখন পেনেল আপোনাৰ 335 ৱাৰ্ডৰ হয়, 335 ৱাৰ্ডৰ। এইটো ৰাইচ মিলটো, এইটো ৰাইট চাইডে চাউল ইয়াত ওলাব পাৰি। আৰু লেফ্ট চাইডৰ যিটো আছে ইয়াত হালধি, মাকৈ আৰু পিঠাগুড়ি এনেকৈ খুন্দিব পাৰি ইয়াত লেফ্ট চাইডে। মই এইটো ইনপুট দি এনেকৈ মিলটো চলাই চাম। মিলটো চলাবলৈ বহুত সুবিধা ইয়াত, মানে ইমান কঠিন নহয় চলাবলৈ। চুইচটো দি দিলে ধুনীয়াকৈ চলি যায়। আৰু ইয়াত এইটো মিলটো চলাই পেলাই আপুনি বেলেগ কামো কৰি থাকিব পাৰি, মানে ইয়াত কোনো ধৰি থাকিব নালাগে, হেৰি কৰিব নালাগে।